এতিয়া কমলা খোৱাৰ বতৰ হিতৰ হুকান ৰুক্ষ এই সময়খিনিত কমলাই আপোনাৰ শৰীৰ সতেজ কৰি ৰখাত সহায় কৰে বিভিন্ন বজাৰত এতিয়া ভৰি পৰিছে কমলা কিন্তু ভূটানৰ কমলাৰ কথাই হুকিয়া অতি মিঠা আৰু ৰখাল ভূটানৰ এই কমলা শীতকালৰ লগে লগে ভূটানৰ ৰখাল কমলাৰে ভৰি পৰিছে সীমান্তৰ বজাৰ তাৰ সমান্তৰালকৈ বাক্সাৰ বজাৰত উভয় নদী হৈছে ভূটানৰ কমলা বাক্সাৰ বিভিন্ন প্ৰান্তৰ বজাৰত উপলব্ধ হৈছে ভূটানৰ পৰা ৰপ্তানি কৰা এই কমলাসমূহ প্ৰতি বছৰে অসমৰ বিভিন্ন প্ৰান্তৰ বজাৰলৈ আহে সুবুৰিয়া ৰাষ্ট্ৰ ভূটানৰ কমলা বাক্সাৰ বৰমাতো উভয় নদী হৈছে এই কমলা বজাৰত কমলা ক্ৰয় কৰিবলৈ গ্ৰাহকেও কৰিছে হেতা ওপৰা অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ লগতে বাংলাদেশ আৰু অন্যান্য বহু দেশলৈ পূৰ্বৰে পৰা ৰপ্তানি হৈ আহিছে ভূটানৰ এই কমলা আন্তঃৰাষ্ট্ৰীয় বজাৰত ভূটানৰ কমলাৰ আছে এক সুকীয়া স্থান যাৰ বাবে এই কমলাৰ সোৱাদ ল'বলৈ কিছু দাম বৃদ্ধি হলেও ভূটানৰ ৰখাল কমলা ক্ৰয় কৰিছে গ্ৰাহকে নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট লোকেল 18